নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ বিশ্বাসী বন্ধু নটিৰ গুৰুত্বপূৰ্ণ ভিডিঅ'লৈ আজি হ'ল ছয় অক্টোবৰ আৰু ৰবিবাৰ গতিকে আজিৰ দিনটোত এটি ভাল খবৰ আছে আপোনালোকৰ কাৰণে যিসকলে গেট ফ'ৰ পৰীক্ষা দিম বুলি ভাবি আছিল ইমান দিনে ৰৈ আছে এডমিট কাৰ্ড কেতিয়া আহিব কেতিয়া আহিব তেওঁলোকৰ কাৰণে ভাল খবৰ এদিন ধৰ পৰা দুখন নটিছ আহিছে সেই ন'টিছখনত কি আছে সবিশেষ মই ক'ম আৰু আপোনালোকৰ এডমিট কাৰ্ডসমূহ আহি গৈছে এতিয়া এডমিট কাৰ্ডসমূহ আপোনালোকে কেনেকৈ ডাউনলোড কৰিব সবিশেষ মই এইটো ভিডিঅ'তে ক'ম গতিকে আপোনালোকে অকণমান ধৈৰ্য ধৰি ভিডিঅ'টো শিক্ষকে চাব লাগিব আৰু যদি ভাল লাগে তেনেহ'লে লাইক কমেণ্ট চাৰিআাৰ লগত আমাৰ বিশ্বাস চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাৰিব কাৰণ আমাৰ বিশ্বাসটো যদি আপোনালোকে বিভিন্ন দৰকাৰী লগত ভিডিঅ'সমূহ পাই পাই থাকিব আৰু আমাৰ গেট ফ'ৰ কাৰণে অলৰেডি ক্লাছ ষ্টাৰ্ট হৈ গৈছে আপোনালোকে যদি ক্লাছসমূহ কৰা নকৰিব চ' প্ৰথম ন'টিছখন হৈছে এইখন এই ন'টিছখন আহিছে এ ডিৰ তৰফৰ পৰা ছেভাৰ তৰফৰ পৰা ন'টিছখনত কি আছে মই সবিশেষ আপোনালোকক পঢ়ি শুনাই দিম আৰু বুজাইও দিম যিসকলে বুজি নাপায় চ' ভিতৰত শেষলৈকে চাব এই ন'টিছখন আহিছে পাঁচ দহ দুহেজাৰ চৌব্বিছ মানে যোৱাকালি ৰাতি আহিছে ন'টিছখন গতিকে আজি হ'ল ছয় তাৰিখ যোৱাকালি ন'টিছখন আহিছে ন'টিছখন কি আছে ইন কণ্টিনিউচন টু দ্যা ন'টিছ টু এছ এল আৰ চি এডভাৰটাইজমেণ্ট ফৰ এনালিচ প'ষ্ট ইমানকেইটা প'ষ্ট আপোনাৰ এইখিনি কৈ দিছে তেখেতে কৈছে আৰু দিছ ইজ ইনফৰ্ম অল কনচাৰ্ণ ডেড দ্য এডমিট কাৰ্ড দা ফৰ দ্য ৰিটাৰ্ণ একজামিনেশ্যন টু বি হেল্থ অন টুৱেণ্টি ছেভেন টেন টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ ফৰ দ্য ক্লাছ ফ'ৰ পষ্ট কণ্ডাক্ট বাই ষ্টেট লেভেল ৰিক্ৰুটমেণ্ট কমেণ্শ্যন ফৰ ক্লাছ ফ'ৰ প'ষ্ট উইল বি এভেইলেবল ফ'ৰ ডাউনলোড ফ্ৰম দ্য অফিচিয়েল ৱেবছাইট অফ আছাম ষ্টেট স্কুল এডুকেশ্যন ব'ৰ্ড গতিকে আপোনালোকৰ যিসমূহ এডমিট কাৰ্ড সাতাইছ তাৰিখে অনুষ্ঠিত হ'বলগীয়া গেট ফ'ৰ পৰীক্ষা এটা কথা মন কৰিব বহুতে পৰীক্ষাটো কেতিয়া অনুষ্ঠিত হ'ব গেট ফ'ৰ সেইটো পৰীক্ষাটো তাৰিখটো জনা নাছিল গতিকে টাইমটো মনত ৰাখিবা সাতাইছ তাৰিখে আপোনালোকৰ পৰীক্ষা অনুষ্ঠিত হ'ব সাতাইছ অক্টোবৰত গতিকে আমি অলৰেডি ভিডিঅ' বনাই দিছোঁ যিসমূহ সাতাইছ অক্টোবৰত আহিবলগীয়া কুৱেশ্যন বা পৰীক্ষাৰ কুৱেশ্যন সেইসকলবোৰ আমি অলৰেডি দি দিছোঁ চ' আপোনালোকে যদি চোৱা নাই চাব আৰু আপোনালোকৰ এডমিট কাৰ্ডসমূহ কেতিয়া ডাউনলোড কৰিব পাৰিব তেওঁলোকে তাৰিখ এটা দি দিছে আপোনালোকৰ এডমিট কাৰ্ডসমূহ ডাউনলোড কৰিব পাৰিব ইয়াতে চাওক চাৰে এঘাৰ বজাৰ আপোনালোকে ডাউনলোড কৰিব পাৰিব পোন্ধৰ তাৰিখে বহুতে সুধি আছে যে এডমিট কাৰ্ডসমূহে কেনেকৈ ডাউনলোড কৰিম এডমিট কাৰ্ডসমূহ আমি পোন্ধৰ তাৰিখে ডাউনলোড কৰিব পাৰিম ক'ত কৰিব পাৰিম আমি ছেভ আৰু ৱেবছাইটত কৰিব পাৰিম বহুতৰে এটা প্ৰব্লেম হৈ আছে পাছৱৰ্ড আৰু চাৰ্টিফিকেট যিসকলে পাছৱৰ্ড আৰু আপোনাৰ যিটো এপ্লিকেশ্যন নম্বৰ বহুতেই সেইটো ভুল কৰি দি আছে গতিকে সি বহুতেই এডমিট কাৰ্ডসমূহ গেঠি ডাউনলোড কৰিব পৰা নাছিল যিসকলে প্ৰব্লেম হৈ আছে আপোনালোকে মোক কণ্টেক্ট কৰিব পাৰে ছ' এইখন ন'টিচ আহিছে আৰু কেইটামান তেওঁলোকে আপডেট দিছে যে আপোনালোকে পৰীক্ষাত কি কি লৈ যাব লাগিব ইয়াতে তেওঁলোকে দিছে ডাক কেণ্ডিডেট কেন ডাউনলোড দিয়াৰ এডমিট কাৰ্ড বা ইউজিং দিয়াৰ এপ্লিকেশ্যন নাম্বাৰ এণ্ড পাছৱৰ্ড আপোনালোকে এডমিট কাৰ্ডখন আপোনালোকৰ এপ্লিকেশ্যন নাম্বাৰ আৰু পাছৱৰ্ডেৰে আপোনালোকে ডাউনলোড কৰিব পাৰিব আপোনালোকৰ এপ্লিকেশ্যন নাম্বাৰ কোনটো নাম্বাৰ হ'ব যিটো আপোনাৰ এপ্লাই কৰোঁতে কাগজ এখন যে দিছিল সেই এপ্লিকেশ্যন নাম্বাৰটো আৰু আপোনাৰ পাছৱৰ্ডটোৰে আপুনি এডমিট কাৰ্ডখন ডাউনলোড কৰিব পাৰিব তাৰপিছত দিছে দা কেণ্ডিডেট উইল হেভ টু প্ৰডিউচ হাৰ্ড কপি অব দ্য এডমিট কাৰ্ড এণ্ড এফটো আইডেণ্টিফাই কাৰ্ড ইছ্যু বাই গভৰ্ণমেণ্ট চাৰ্জ এছ আধাৰ কাৰ্ড পান কাৰ্ড ড্ৰাইভিং লাইচেন্স ভোটাৰ আই ডি কাৰ্ড টু এপেয়াৰ ইন দ্য ৰিটাৰ্ণ একজামিনেশ্যন এণ্ড মাষ্ট ফল' দ্য ইনষ্ট্ৰাকশ্যন মেনচন ইন দ্য এডমিট কাৰ্ড গতিকে আপোনালোকে এডমিট কাৰ্ডৰ লগতে যিকোনো ধৰণৰ আপোনাৰ পৰীক্ষা দিব গ'লে এখন আইডেণ্টি কাৰ্ড আপোনালোকে লৈ যাব লাগিব প্ৰথম এখন ন'টিছ আহিছে আৰু এই ন'টিছখনত বহুতো কেইটামান কথা জানিবলগীয়া তোমালোকে ছ' কিবা যদি কিবা অসুবিধা হয় তোমালোকে এটা নাম্বাৰ দিছে এই নাম্বাৰটো চোৱা টেকনিকেল ছাপৰ্টৰ কাৰণে এটা নাম্বাৰ দিছে নাইন ফাইভ এইট টু থ্ৰী নাইন জিৰ' জিৰ' ফাইভ ছিক্স এই নাম্বাৰটোত তোমালোক নটিছ নাম্বাৰ এছ এল আৰ চি জি ফ'ৰ আছাম এডভাৰটাইজ ফ'ৰ এনলিছ প'ষ্ট ফ'ৰ টু থাউজেণ্ড টুৱেণ্টি থ্ৰী টুৱেণ্টি ফ'ৰ জিৰ' ওৱান থাৰ্টি ছিক্স ডেট থাৰ্টিন ছেভেন টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ দা ষ্টেট লেভেল ৰিক্ৰুটমেণ্ট কমিশ্যন ফৰ ক্লাছ ফ'ৰ প'ষ্ট হেয়াৰ বাই নটিফাই ফলিং ডিটেইলছ ৰিগাৰ্ডিং একজামিনেশ্যন টু বি কণ্ডাক্ট ফৰ দা প'ষ্ট কেটেগৰী অফ প'ষ্ট অফ ক্লাছ ফ'ৰ গতিকে আপোনালোকৰ যিসমূহ গেট ফ'ৰ পৰীক্ষা সেইসমূহৰ আপোনাৰ কেতিয়া অনুষ্ঠিত হ'ব কাৰ অনুষ্ঠিত হ'ব সবিশেষ কৈ দিছে ইয়াতে চাই লওক আপোনালোকে দেখিছে ইয়াতে পেপাৰ আছে কি কি পেপাৰ আছে এছ এল চি ক্লাছ টেন অফ ইকুৱেশ্যন এণ্ড এক্সামিনেশ্যন পাছ এছ এল এল চি ক্লাছ টেন গতিকে আপোনালোকৰ দুটা কেটেগৰীত আপোনাৰ গেট ফ'ৰ পৰীক্ষা আছে হয়নে গতিকে আপোনাৰ এইট লেভেলৰো আছে এইট লেভেলৰ পৰীক্ষা আপোনালোকে এতিয়া অনুষ্ঠিত হ'ব যিসকলে এইট পাছ তেওঁলোকৰ পৰীক্ষা হ'ব ডেৰ বজাৰ পৰা আৰু যিসকল মেট্ৰিক পাছ আৰু মেট্ৰিক পাছ আই টি আই আছে তেওঁলোকৰ গেট ফ'ৰ পৰীক্ষা হ'ব ন বজাৰ পৰা চাৰে এঘাৰ বজালৈ সেইটো মনত ৰাখিব গতিকে দুটা কেট কেটেগৰীত পৰীক্ষা আছে আৰু আপোনালোকৰ সেই দিনটোত নেট কাট নেট কটা যাব গতিকে আপোনালোকে যদি এডমিট কাৰ্ড ডাউনলোড দিব আছে কিবা দিব আছে আপোনালোকে আগদিনাখনে দি লৈ যাব পাৰে আৰু যদি আপোনালোকৰ চেণ্টাৰসমূহ ক'ত পৰিছে আপোনালোকে নাজানে এডমিট কাৰ্ডখনত ধুনীয়াকৈ আপোনাৰ চেণ্টাৰ থাকিব চ' যদি চেণ্টাৰৰ প্লেচটো আপোনালোকে নাজানে আগতীয়াকৈ খবৰ ল'ব যে আপোনাৰ চেণ্টাৰ ক'ত পৰিছে বহুতো কেণ্ডিডেটৰ কি প্ৰব্লেম হৈ যায় শেষত এক্সামৰ টাইমত চেণ্টাৰ বিচাৰি নাপায় আৰু এনেকুৱা ধৰণৰ প্ৰব্লেম বহুত দেখা পাইছোঁ আৰু সময়ত তেওঁলোকে পৰীক্ষা দিব যাব নোৱাৰে আৰু কি কি লগত লৈ যাবগৈ আপোনালোকে গমেম পাইছে ইতিমধ্যে আপোনালোকে হাতচুটি কাপোৰ পিন্ধি যাব লাগিব ল'ৰাবিলাকে যেনেকৈ হাফ চাৰ্ট হাফ স্পৰ্টিং আৰু পানী বটলটো নিব পাৰিব ট্ৰেন্সপেৰেণ্ট পানী বটল নিব পাৰিব যিকোনো বস্তু লৈ যাব নোৱাৰে আৰু ইয়াতে তেওঁলোকে মেনচন কৰিছে আৰু কেইটামান কথা ইট্ট হেৰ বাৰ ইনফৰ্মেশ্যন ডেট কেণ্ডিডেটে হু হেভ এপ্লাইড ফ'ৰ ক্লাছ ফ'ৰ প'ষ্ট কেন ডাউনলোড ইয়াৰ এডমিট কাৰ্ড ফ'ৰ ডাউৰ ৰিটাৰ্ণ এক্সামিনেশ্যন বাই লগগ ইন ডি দবছাইট অভ গৰ্ভমেণ্ট অফ আছাম আপোনালোকে এডমিট কাৰ্ডসমূহ দুটা ৱেবছাইটত আপোনালোকে ডাউনলড কৰি ল'ব পাৰিব মই অলৰেডি আগতে কৈছোঁ এডমিট কাৰ্ড কেনেকৈ ডাউনলোড কৰিব ল'ব পাৰে আপোনালোকে ৱেবছাইটকেইটা লিখি ল'ব ডাব্লিউ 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 ডট আছাম ডট জি অ' ভি ডট ইন আৰু এটা হৈছে ডাব্লিউ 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 ডট চাইট ডট ছেভা অনলাইন ডট অ' আৰ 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 জি এই দুটা ৱেবচাইটত আপোনালোকে এডমিট কাৰ্ডসমূহ কেতিয়া ডাউনলোড ল'ব পাৰিব পোন্ধৰ তাৰিখে আপোনালোকে এডমিট কাৰ্ড ডাউনলোড কৰিব পাৰিব গতিকে ভাল খবৰ আপোনালোকৰ এডমিট কাৰ্ড আহি গ'ল এতিয়া ল'ৰা ছোৱালীসকলৰ এতিয়া মাথো পঢ়াৰ সময় বুজি পাইছে নহয় এডমিট কাৰ্ড আহিল চ' এতিয়া যিমান সোনকালে পাৰে সিমান সোনকালে যদি কিবা আধৰুৱা হৈ আছে ইংলিছ আধৰুৱা হৈছে মেথছ আধুৰা হৈ আছে জিকে আধোৰা হৈ আছে সকলোবোৰ পঢ়া চ' এইখিনি সময় তোমালোকৰ বেলেগ কোনে নিব নোৱাৰে তাৰপিছত এটা চাকৰিলৈ দেখুৱাই দিওঁ অ'কে মই কোৱা কথাবোৰ বেয়া লাগিছে নেকি তোমালোকৰ ইয়াতে কেইটামান আৰু এটা কথা তোমালোকক মই ইয়াতে কৈ দিওঁ যিসকলে নিজাকৈ লিখিব নোৱাৰে যিসকলৰ নিজৰ লিখাত প্ৰব্লেম হৈ আছে বা লগত তেওঁলোকে স্ক্ৰাইপ লৈ যাব পাৰে কোনোবা এজন মানুহ লৈ যাব পাৰে যদি আপোনাৰ আপুনি পি ডাব্লিউ বি ডি কেণ্ডিডেট চ' আপোনালোকে লগত মানুহ এজন লৈ যাব পাৰে তাৰ কাৰণে দুখন ফৰ্ম দিছে এপ্লিকেশ্যন ফৰ্ম আৰু চাৰ্টিফিকেট সেইখন আপোনালোকে ডাউনলোড কৰি লৈ আপোনালোকে সেই দুখন ফৰ্ম ডি চি অফিচত জমা দিব লাগিব তেতিয়াহে আপুনি লগত মানুহ নিব পাৰিব যদি আপোনাৰ গেট ফ'ৰ পৰীক্ষা আপুনি নিজে দিব নোৱাৰে কিন্তু পৰীক্ষাটো দিব বিচাৰিছে লগত কোনোবা এজন লৈ যাব পাৰিব ইয়াতে আপোনাৰ ইয়াতে তেওঁলোকে মেনচন কৰি দিছে কেইটামান কথা আপোনালোকে চাই লওক দা ছাবজেক্ট ফৰ বহুত কেটেগৰী অফ ৰিটাৰ্ণ একজাম আৰু ইংলিছ ছ'চিয়েল ষ্টাডিজ মেথমেটিক্স জেনেৰেল নলেজ মেণ্টেল এবিলিটি এণ্ড লজিকেল ৰিজনিং গতিকে আপোনালোকে গে'ট ফ'ৰ কাৰণে কি কি পঢ়িব লাগে ছিলেবাছখন যদি এতিয়াও পোৱা নাই মই কৈ দিছোঁ কি কি থাকিব আপোনাৰ ইংলিছ থাকিব ছ'চিয়েল ষ্টাডিজ থাকিব ছ'চিয়েল ষ্টাডিছৰ ক্লাছ আমি কৰিয়ে আছোঁ যিসকলে ছ'চিয়েল ষ্টাডিছৰ ক্লাছ কৰা নাই চ' আমি ক্লাছ ফ'ৰ্টি টু পাইছোঁহি চ' কৰিব মেথমেটিক্স আছে জেনেৰেল নলেজ যিকেই আমি কৰিয়ে আছোঁ মেণ্টেল এবিলিটি লজিকেল ৰিজনিং এইখন হ'ল তোমালোকৰ গেট ফ'ৰ চিলাবাছ চ' চিলেবাছ কেইখন মই আকৌ কৈছোঁ ইংলিছ ছ'চিয়েল ষ্টাডিছ মেথমেটিক্স জেনেৰেল নলেজ মেণ্টেল এবিলিটি এণ্ড লজিকেল ৰিজনিং এইখিনি তোমালোকৰ থাকিব আৰু ইয়াতে দিয়া আছে দ্য মিডিয়াম অফ লেংগুৱেজ ইন ইংলি কুৱেশ্যন পেপাৰ উইল বি আছামিছ বেংগলী ইংলিছ ব'থ আৰ এন হিন্দী গতিকে এই গোটেইখিনিতে তোমালোকৰ কুৱেশ্যন পেপাৰ থাকিব গোটেইকেইটা ভাষাতে অ'কে দে আৰ উইল বি ট'টেল ওৱান থাৰ্টি ফাইভ মাল্টিপল চইচ কুৱেশ্যনছ কেয়াৰিং ওৱান মাৰ্ক টু বি এটেম্প ইন টু অ'ৰ্ছ থাৰ্টি মিনিট ওৱান ফিফটি মিনিট অ'কে ট'টেল মাৰ্ক ফৰ ৰিটাৰ্ণ এক্সামিনেশ্যন ইজ ওৱান থাৰ্টি ফাইভ গতিকে আপোনালোকৰ এশ পঁয়ত্ৰিছ নম্বৰ পৰীক্ষা হ'ব এশ পঁয়ত্ৰিছ নম্বৰ পৰীক্ষা হ'ব নিগেটিভ মাৰ্ক আছে জিৰ' পইণ্ট টুৱেণ্টি ফাইভ মনত ৰাখিবা নিগেটিভ মাৰ্ক হৈছে এটা কুৱেশ্যন যদি তোমাৰ ভুল হৈ যায় জিৰ' পইণ্ট টুৱেণ্টি ফাইভ মাৰ্কছ তোমাৰ কটা যাব অ'কে ইয়াতে আৰু কথা তেওঁলোকে মেনশ্যন কৰি দিছে শ্বৰ্ট লিষ্টেড কেণ্ডিডেট বেছ অন দ্য পাৰফৰ্মেঞ্চ ইন ই দ্য ৰি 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 ৰিটাৰ্ণ এক্সামিনেশ্যন উইল হেভ টু এপেয়াৰ ফৰ ইণ্টাৰভিউ স্কিল টেষ্ট ফৰ ফিফটিন মাৰ্কছ গতিকে আপোনালোকে যদি গেট ফ'ৰ পাছ হৈ যায় বহুতে সুধি আছিল যে গেট ফ'ৰত ৰিটাৰ্ণ একজামিনেশ্যন হোৱাৰ পিছত স্কিল টেষ্ট বা ভাইভাৰ কাৰণে ইণ্টাৰভিউৰ কাৰণে কিমান মাৰ্ক আছে পোন্ধৰ মাৰ্কত তোমাৰ ইণ্টাৰভিউ হ'ব নেক্সট তোমালোকে যদি ইয়াতে ৰিটাৰ্ণ একজামিনেশ্যন চিলেক্ট হোৱা তেতিয়াহ'লে কি কি তোমালোকক ভাইফাইট খুজিব স্কিল টেষ্ট কি হ'ব সবিশেষ মই ভিডিঅ' বনাম তোমালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ দিব আৰু ইয়াতে তেওঁলোকে আৰু মেনশ্যন কৰি দিয়ে দ্য ডেট অফ ইণ্টাৰভিউ স্কিল টেষ্ট এণ্ড মডেলিষ্ট ছেল বি নটিফাইড ইন ডিউ কৰ্চ অফ টাইম গতিকে আপোনালোকৰ ইয়াতে মেনচন কৰি দিব কেতিয়া হ'ব আৰু ইয়াতে লিখিছে দ্য শ্বৰ্ট লিষ্ট কেণ্ডিডেট ফৰ ইনভাইটিং ডেম ফৰ অৰেল ইণ্টাৰভিউ স্কিল টেষ্ট উইল বি ইন দ্য ৰে ৰি ৰিচিঅ' ওৱান টু এগেইনষ্ট দ্য নাম্বাৰ অফ ভেকেঞ্চি গতিকে আপোনালোকৰ এটা ভেকেঞ্চিত যিসকলক ইণ্টাৰভিউ কৰিব যিসকলে পাছ কৰে এটা ভেকেঞ্চি ভেকেঞ্চিত দুটাকৈ আপোনাৰ ইণ্টাৰভিউৰ কাৰণে মাতিব ওৱান ইজ টু টু হিচাপত আপোনালোকক মাতিব আৰু কেণ্ডিডেট আৰ এডভাইচ টু ভিজিট দ্য অফিচিয়েল ৱেবছাইট আপোনালোকে যদি কিবা ইনফৰ্মেশ্যন লাগে তেনেহ'লে অফিচিয়েল ৱেবছাইটত আপোনালোকে ভিজিট কৰিব দিছে ছ' এয়া আছিল কেইটামান ইম্পৰ্টেণ্ট আপডেট এদিন তৰফৰ পৰা আশা কৰোঁ ভিডিঅ'টো চাল পালে কিবা বুজি নাপালে সুধিব পাৰে চ' কমেণ্টত খোলা আছে কমেণ্ট বক্সত আপোনালোকে সুধিব পাৰে আৰু ভিডিঅ'টো যদি ভাল পায় লগ বন্ধুকো শ্বেয়াৰ কৰি দিব পাৰে চ' আশা কৰোঁ আপোনালোকে আমাৰ যিখিনি ইনফৰ্মেশ্যন সেইখিনি ভালকৈ বুজি পাইছে আৰু যদি আপোনালোকৰ কৰ্চটো আমাৰ লাগে তেনেহ'লে নাইণ্টি নাইন ৰুপিছত আপোনালোকে আমাৰ ক'ৰ্চটো বাই কৰিব পাৰে চ' ক'ৰ্চটো লাগিলে আমাৰ হোৱাটছআপত আপোনালোকে কণ্টেক্ট কৰিব পাৰে আমাৰ হোৱাটছআপ নম্বৰটো হৈছে এইট ছিক্স থ্ৰী এইট ছিক্স এইট ছিক্স থ্ৰী নাইন জিৰ' চ' সকলোকে ধন্যবাদ জ্ঞাপন কৰি আজিৰ ভিডিঅ'টো ইমান এটা সমাপ্ত কৰিছোঁ অন্য এতিয়া ক্লাছত আপোনালোকক পোৱা প্ৰতিশ্ৰুতিৰে জয় হিন্দ জয় অসম